So hey guys, namaskar bondhu bandhobi hokol apnalok kene ase akha koru apnalok hokole bhale ase aro apnalok hokolore bhal guys etia ratir 9ta baji ase aro 9ta bajat moi etia 9ta bajar logor logi khana khabole goi asu bahut bhuk lagise petot aro ajir khanat ki ki ase bolok goi sau goi ki ki banaise mae rati pua moi randisilu dali banaisilu aro koni bhaji banaisilu to etia bolok goi guys बोलो इतिहास भात खाओ गई अपना लोग के वहाँ अरु ऐया है से माँ माँ टूपुनी दिसे माँ रूम टूपुनी दिसे अरे ऐया है से बाय दो अरु भिन्दो तो रू इतिहास में पागलों ताहिलू अरे इतिहास में खाना खाम मने इतिहास में भात खाम तो अपना लोग के की पुआचिंग गाइस वीडियो टू तो गाइस भात खाबोलो आइसु एतिया आरो भात खाबोर कारणे भात बारी बहुत लागिबो आरो हे कारणे मय एतिया भात बारी होइसु आरो इतिमध्ये मा आरो देवताय भात खाइसे केवल मय खुवार बाकी आसु तो मय भात बारी आसु एतिया आरो खाबोले बहिम एतिया तो साइ थाखक भिडीयो टु गाइस आपना लके आरो आजि आपना लोकक देखुम खानात की बनाइसे माय आरो एया गाइस मोर भात मोर भात आरो एया हिसे दाली आरो ए फाले आसे मासर साटनी आरो ए फाले हिसे पानीर गिलास आरो एतिया खुआ स्टार्ट करिम गाइस तो आपना लोके भिडीयो टु साइ थाको मासर साटनी रे जुति लम गाइस कुकान मासर साटनी बनाइसे माए प्याज नहरो आदा आदा रे थेतेलियाई बनाइसे तो आशा करूँ बहुत टेस्टी हम और यार आगते खासी बहुत भल लगे आज आको बनाले माये आरो एखिनिते कम गाइस आपनालोके कोने कोने हुकान मासर साटनी खाय भाल पाए बा हुकान मासर साटनी खाय कमेंट जोगे कमेंट करक बरखुण आरो एफाले मोर लागिसे जला गाइस तमाम जला लागिसे साटनी आज बहुत जला हुई गाइस हेकारणे हातेरे बता मारी मारी खाय आसु गाइस तमाम जला हुई साटनी आज तमाम जला बापा ओ जला इमान जला दिसे माये आज साटनीत बहुत जला हुई गाइस सो फाइनली गाइस खुआ लुआ हो गल आरो एतिया धुई आसु काही Thank you.
So finally, guys, ভাত খোৱা হল আৰু আজি মাছৰ ছাটনিটো ইমান জল্লা হৈছে ন গাইজ বহুত জল্লা হৈছে সেই কাৰণে মই হাতেৰে বটা মাৰি মাৰি ভাত খাইছো হাতেৰে বটা বলি বলি ভাত খাইছো ইমান জল্লা হৈছে আজি কি কব মানে একদম মৰিলো হৈ দেহা এনেকুৱা হৈ গৈছে অৱস্থা আৰু এতিয়া আহিছে বৰখুণ বৰখুণ আহিছে গাইজ আৰু এতিয়া গৈ আছো মৰুমত দৰজাটো বন্ধ কৰি আহো গাইজ বাইহত বৰখুণ আহিছে সো ফাইনালি দুৱাৰখন বন্ধ কৰিলো ইমান জ্বলা হৈছিলে বাপ্পা ঐ মৰিলো মানে পানী পানী খোৱাৰ পিছতহে মানে বহুত সকাহ পালোঁ ইমান মানে জ্বলা হৈছে কি ক'ম মানে আজি আজি মায়ে একেবাৰে মাৰিয়ে দিলেহেঁতেন ইমান জ্বলা বাপ্পা ঐ একদম কিলিঙা কিলিঙা জলকীয়াবোৰ একদম ইমান জ্বলা বাপ্পা ও কি ক'ম মানে গাইজ মাছৰ ছাটনিটো ইমান জ্বলা হৈছিলে গাইজ একদম মোৰ মুখেৰে লালতে ওলাবলৈ ধৰিছে একদম জ্বলাৰ কাৰণে একদম চ' ফাইনেলি গাইজ ভাত চাত খাই উঠিলোঁ আৰু ভাত চাত খাই উঠি এতিয়া মোৰ ৰুমত আহিলোঁ আৰু এতিয়া খাম গাইজ তামোল যিহেতু মাছৰে মাছেৰে ভাত খালোঁ মই মাছেৰে বা মাংসৰে ভাত খালে তামোল মোৰ খাবই লাগিব তামোল এটুকুৰা হওক বা দুটুকুৰা হওক তামোল মই খাওঁ এটুকুৰা তামোল খালোঁ আৰু এতিয়া বাহিৰত গৈ আছোঁ মানুহ আহিছোঁ তামোলটো বহুত ভাল লাগিছে গাইজ শুকান তামোল মিঠা মিঠা লাগিছে এতিয়া লাইট চাইট অফ কৰি দিম এতিয়া মাৰ মা শুইছে এইফালে আপোনালোকে চাব পাৰে মা শুইছে এতিয়া বাজি আছে 9টাৰ ওপৰ হৈছে এতিয়া 9টাৰ ওপৰ নাই বুলি ক'লেও এতিয়া 10 বাজিবই আৰু 9:40 হৈছে মায়ে পূৰা টোপনি দিছে একদম মাৰ ৰুমৰ লাইটটো অফ কৰি দিম প্ৰথমতে বাইদেউ আৰু ভিনদেউহঁতৰ ৰুমৰ লাইটটো অফ কৰি দিম পাকঘৰৰ লাইটখন থাকিব পাকঘৰৰ লাইটখন থাকিব কাৰণ কিয় জানেনে গাইজ কাৰণ মই একেবাৰে বেছি পোহৰো নহয় বা বেছি আন্ধাৰা নহয় তেনেকুৱা অৱস্থাত হ'ব পাৰোঁ সেইকাৰণে পাকঘৰৰ লাইটখন থৈ দিম কেৱল মাৰ ৰুমৰ লাইটখন নুমাই দিম তামোল খালোঁ গাইজ মাৰ ৰুমৰ লাইটখন নুমাই দি আহিলোঁ ৰুমত চ' ফাইনেলি গাইজ এতিয়া মই মোৰ দুৱাৰখন বন্ধ কৰি দিওঁ যিহেতু আৰু ৰাতি হৈছে এতিয়া কোনো আহিব লগা নাই তো এতিয়া কি কৰিম আৰু এতিয়া গাইজ ৰাতি হৈছে বৰষুণ পৰি আছে বাহিৰত বৰষুণৰ শব্দ চাগে আপোনালোকে শুনা পায়েই আছে এতিয়া কমিছে বৰষুণ অলপ এতিয়া মই ভাত চাত খাই আহিলোঁ যিহেতু এতিয়া অলপমান সময় মই ৰেষ্ট ল'ম ৰেষ্ট ল'ম মানে গাইজ এতিয়া মই অলপ সোমাই এতিয়াই লগে লগে টোপনি নিদিওঁ কাৰণ ভাত খাই আহিছোঁ যিহেতু মাত্ৰ ভাত খাই আহিলোঁ যিহেতু মাত্ৰ সেইকাৰণে মই এতিয়া লগে লগে টোপনি নিদিওঁ মই ভাত খোৱাৰ লগে লগে টোপনি নিদিওঁ অলপমান আধা ঘণ্টা বা এক ঘণ্টামান সময় মই খোজকাঢ়োঁ বা বহোঁ মই বহাৰ পিছত তাৰপিছত অলপমান মই নিজৰ লগত সময় কটাওঁ দিনটোৰ ভিতৰত কি কি কৰিলোঁ মই সেইবিলাক মই ভাবোঁ দিনটোৰ ভিতৰত কি কি কৰিলোঁ আৰু কি কি অহাকালি মই কি কৰিম সেইবোৰ কথা ভাবোঁ মই তো আপোনালোকে ৰাতি কি কি কৰে শোৱাৰ আগে আগে আপোনালোকে বাৰু কি কৰে কমেণ্ট যোগে কমেণ্ট কৰক আৰু জনাওক মোক বিছনাখন বনাই থৈ দিছোঁ গাইজ
ইতিমধ্যে বিছনাখন বনাই থৈ দিছোঁ, কেৱল মুহুৰিখন পেলাই দিম। মুহুৰি আৰু আঁঠুৱা আপোনালোকে যি কয়, মইতো মুহুৰি কওঁ গাইজ, কেৱল মুহুৰিখন পেলাই দিম আৰু ডাইৰেক্ট বিছনাত টোপনি দিম। কিন্তু টোপনি দিয়া সময় হোৱা নাই মোৰ এতিয়ালৈকে, যিহেতু সেইকাৰণে অলপমান পিছত টোপনি দিম আৰু। তো গাইজ এতিয়া মই বহি আছোঁ টাংকত, টাংকত বহি আছোঁ মানে ইয়াতে মই মোৰ ৰুমত দুখন টাং দেউতাই থৈ দিছে, সেই টাংকৰ ওপৰত বহি আছোঁ আৰু আপোনালোকৰ লগত বহি বহি কথা পাতি আছোঁ, ভিডিঅ'ত কথা পাতি আছোঁ। আৰু মোৰ পিছফালে এয়া দেখিছেনে, এয়া হৈছে মোৰ বিয়াত পোৱা কম্বল, মামাই দিছিলে কম্বলখন। তো কম্বলখিনি, কম্বলটো মই লৈ যোৱা নাই, ইয়াতে থৈ দিছোঁ যিহেতু কম্বল আছেই। তো কম্বলটো পিছত নিম, লগা হ'লে লৈ যাম ইয়াৰে পৰা। আৰু এয়া হৈছে দেখিছেনে ঘৰ চাফা কৰা, মকৰাৰ জাল চাফা কৰা, নেট, নেট বুলি ক'ব পাৰে, আপোনালোকে কি কয় কমেণ্ট যদি কমেণ্ট কৰক। মই নেট বুলি তথাপিও এইটো ভাঙি গৈছে, এইটো বহুত দীঘল আছিলে, এতিয়া একদম চুটি হৈ গৈছে, ভাঙি চুটি হৈ গৈছে, বহুত দীঘল আছিলে এইটো। এই নেটখন চাওক, এইটোৰে মই চাফা কৰোঁ ঘৰ ৰবিবাৰ ৰবিবাৰ আহিলে। আপোনালোকৰ ঘৰত বাৰু এনেকুৱা নেট আছেনে? যদি নাই তেনেহ'লে কমেণ্ট যোগে কমেণ্ট কৰক, আৰু যদি আছে তেনেহ'লে বহুত ভাল কথা। তো গাইজ আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, আজিৰ কাৰণে গুড নাইট, টাটা, বাই বাই, চি ইউ এগেইন, আকৌ লগ পাম আপোনালোক সকলোকে এটা নতুন ভিডিঅ'ত নতুন টপিকত। আৰু তেতিয়ালৈকে আপোনালোক সকলোৱে সুস্থ থাকক, ভালে থাকক আৰু সদায় হাঁহি থাকক।